প্রায় 90 গৰাকী কংগ্রেস দলৰ বিভিন্ন পদমৰ্যাদাৰ জেনারেল সেক্রেটারি মণ্ডল প্রেসিডেন্ট এনে ধৰণৰ প্রায় 90 গৰাকীয়ে আমাৰ দলত যোগদান কৰিলে আৰু মই আশা ৰাখিছো তেখেতসকলৰ যোগদানে আমাৰ দলটোৰ সাংগঠনিক ভেটি আৰু মজবুত কৰিব আৰু সাবলৈ গলে এতিয়া আৰু বিশ্বঘাটত অন্য দলৰ কোনো আৰু বিষয়ববিয়া বা কোনো কাৰ্যকৰ্তা নাই সকলোবিলাক সকলো সন্মানীয় সদস্যই ভাৰতীয় পৰ জনতা পাৰ্টি যোগদান কৰিলে আমি তেখেতসকলক কৈছো আমি সকলোৱে মিলি বিশ্বনাথ আমি উন্নতি কৰিম সকলোকে আমি লগত লৈ আমি কাম কৰা তেখেতসকলক প্ৰতিশ্ৰুতি দিছো আৰু তেখেতসকলৰ বক্তব্যত কৈছে যে আমাৰ দলৰ নীতি আদৰ্শ প্ৰতি আকৃষ্ট হৈছে অসম চৰকাৰক ভাল পাইছে ভাৰত চৰকাৰক ভাল পাইছে সমষ্টি উন্নয়নৰ কথা কৈছে এইবিলাক দেখি তেখেতসকলে 30 বছৰ 35 বছৰ এটা দল কংগ্ৰেছ দলত থকা সকলো কাৰ্যকৰ্তাই স্বইচ্ছাই এই দলত যোগদান কৰাৰ বাবে মই ভাল পাইছোঁ আজি সুদীৰ্ঘ 28 বছৰৰ মূৰত মই আজি বিজেপি দলত যোগদান কৰিবলৈ এইকাৰণেই ওলাইছোঁ মোৰ দুটা কথা এটা কথা মোৰ আক্ষেপ আনটো কথা হ'ল যে মোৰ আকৰ্ষণ আজি বিজেপি দলত মই এইকাৰণেই আকৰ্ষণ কৰিবলৈ আকৰ্ষণৰ কাৰণে আজি আমি বহুতো মোৰ সতীৰ্থসহ ভাৰতীয় জনতা পাৰ্টিত আমি যোগদান কৰিবলৈ আগবাঢ়িছোঁ এই কাৰণেই যে আজি সৰ্বজ্ঞ ভাৰতবৰ্ষত নৰেন্দ্ৰ মোদীদেৱৰ যি অগ্ৰগণী ভূমিকা আৰু মাননীয় আমাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱৰ যি বৰ অসম গঢ়াৰ বিকশিত অসম গঢ়াৰ সপোন সেই সপোনত আমিও দুশৰ পৰা মাটি আগবঢ়াই তেওঁৰ সপোন বাস্তৱত ৰূপায়িত কৰিবৰ কাৰণে আমাৰ আকৃত মনোভাৱে আমি ভাৰতীয় জনতা পাৰ্টিত সকলোৱে যোগদান কৰিছোঁ আমাৰ আক্ষেপটো এইটোৱে হ'ল যে আজি আমাৰ বিশ্বনাথ জিলা কংগ্ৰেছৰ যিজন বৰুৱা উপাধিৰ সভাপতি তেখেতে আমাক যি প্ৰতাৰণা কৰিলে আমি এজন সুদক্ষ কংগ্ৰেছ কৰ্মী হোৱাৰ স্বত্তেও তেওঁ আমাক প্ৰতাৰণাৰ চকুৰে চায় সেইকাৰণে আজি এই ভাৰতীয় জনতা পাৰ্টিৰ যি অগ্ৰগণী ভূমিকা সেই ভূমিকাত আমি সকলো আলপুত হৈছোঁ আৰু অনাগত দিনত এই ভাৰতীয় জনতা পাৰ্টিত আমি সুন্দৰভাৱে আমি কাম কৰি যাবলৈ আজি আমি সকলো বদ্ধ কৰি পৰিকৰ হৈ আমি আগবাঢ়ি আহিছোঁ প্ৰথম কথা হ'ল আক্ষেপ এই ভাৰতীয় জাতীয় কংগ্ৰেছত 28 বছৰ কাল কংগ্ৰেছ কৰিলোঁ সেই দলত বহুত তিতা মিঠা অভিজ্ঞতা পাইছিলোঁ কিন্তু আজি 3 বছৰৰ আগত আমাৰ বিশ্বনাথ জিলা কংগ্ৰেছৰ সভাপতি এজন বৰুৱা উপাধি নামৰ ব্যক্তিয়ে মোক তথা আমাৰ সতীৰ্থসকলক যেনেদৰে অন্যায় কৰিলে যি প্ৰতাৰণা কৰিলে সেই প্ৰতাৰণাত আমি বহুতো দুঃখিত আৰু লগতে আন এটা কথা হ'ল যে আজি এই ভাৰতবৰ্ষত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত সবল নেতৃত্বত যি ভাৰতবৰ্ষত উন্নয়নৰ ধাৰা আমাৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাদেৱৰ নেতৃত্বত অসমত যি উন্নয়নৰ ধাৰা বিকশিত অসম গঢ়াৰ সপোন সেই সপোন গঢ়াত আজি আমাৰ বিশ্বনাথ গাঁও পঞ্চায়তৰ বহু কংগ্ৰেছ কৰ্মীয়ে তেওঁৰ ভেটি সবল কৰাৰ নিমিত্তে আমি এডোখৰ মাটি দিবৰ বাবে আজি আমি ভাৰতীয় জাতীয় জনতা পাৰ্টিত আমি যোগদান কৰিলোঁ লগতে ভণ্টি দাস নতুন মণ্ডল কংগ্ৰেছৰ সম্পাদক লগতে প্ৰাক্তন মণ্ডল কংগ্ৰেছৰ সম্পাদক ইয়াৰ পিছতে আমি গুৰ জনালো মহেন্দ্ৰ দাস ওৰফে দীপু গীত দাস ধ্ৰুৱ দাস গণেশ দাস পুণ্য দাস পিংকুমণি দাস এয়া আমাৰ সাধাৰণ সম্পাদক সুজিত গোহিনীদেৱ জিলা পৰিষদ সত্যেন্দ্ৰ হাজৰিকাদেৱ লগতে আমাৰ বিশ্বনাথ চাৰিআলিৰ সমাজসেৱক জিতু বৰাদেৱ তেখেতকো আমি আদৰণি জনাব বিচাৰিছোঁ আমাৰ মাজত উপস্থিত আছে আমি পৰৱৰ্তী পৰ্যায়ত আপোনাৰ লগত জ্ঞাপন কৰি আমাৰ সকলোৰে শ্ৰদ্ধাৰ